Hello everyone, welcome to Excel Academy IQ. আপোনালোকক সবকে Excel Academy লৈ স্বাগতম জনালো। আজি মই from preposition আশা কৰো আপোনালোকে সবাই ভালেই আছে। গতিকে আজি এটা নতুন শব্দ লৈছো, বহুত ইন্টারেস্টিং শব্দ লৈছো ওয়াক। সো আমাৰ ইউটিউব চ্যানেল Excel Academy IQ অলরেডি আমি প্রিপজিশনৰ বহুত কেটা ভিডিও আপলোড কৰি থৈ দিছো। যিহতে ভিডিও কেটা চোৱা নাই প্লিজ সেই ভিডিও কেটা চাই লও, বহুত মজা লাগিব, বহুত ইন্টারেস্টিং ভিডিও হয়। সো আজি এটা শব্দ লৈছো ওয়াক। ওয়াক মানে কি? ওয়াক মানে খুসকাৰি যোৱা। এতিয়া ওয়াকৰ লগত কি প্রিপজিশন ব্যৱহাৰ কৰিব লাগে বহুত ইন্টারেস্টিং হয়। স্যার ওয়াকৰ লগত আমি এলং প্রিপজিশন ব্যৱহাৰ কৰিম, ওয়াকৰ লগত আমি ওয়ান প্রিপজিশন ব্যৱহাৰ কৰিম, ওয়াকৰ লগত আমি বিসাইড প্রিপজিশন ব্যৱহাৰ কৰিম, ওয়াকৰ লগত আমি এক্ৰছ প্রিপজিশন ব্যৱহাৰ কৰিম। এতিয়া স্যার এলং অন বিসাইড এক্ৰছ কেতিয়া ব্যৱহাৰ কৰিম, কোনটো কেতিয়া ব্যৱহাৰ কৰিব লাগে হেকেটা আমি আজি ধুনীয়াকৈ আলোচনা কৰিম। এটো এটা ৰাস্তা, এটো এটা ৰাস্তা, yes এটো এটা ৰাস্তা। মই যদি ৰাস্তাৰ কাষেদি খুসকাৰি গৈ থাকো, ৰাস্তাৰ কাষেদি খুসকাৰি গৈ থাকো, that time আমি ব্যৱহাৰ কৰিব লাগিব along preposition। along preposition আমি that time ব্যৱহাৰ কৰিব লাগিব। ফৰ এক্সাম্পল এটো এটা কি হয়, মেইন ৰাস্তা হয়, মেইন ৰাস্তা। ইফালে মানে গাড়ী চলি আছে, আমি কোনফালে যাব লাগে, কাষেদি যাব লাগিব, yes কাষেদি যাব লাগে। যেতিয়া আমি কাষেদি যাব লাগে that time আমি ব্যৱহাৰ কৰিব লাগিব along preposition। আৰু এটো সেম ৰাস্তা, যেতিয়া মই মাজেৰে খুসকাৰি যাম, ৰাস্তাৰ ওপৰেদি খুসকাৰি যাম, মাজেদি খুসকাৰি যাম, তেতিয়া আমি অন প্রিপজিশন ব্যৱহাৰ কৰিব লাগিব। যেতিয়া আমি কি দি যাম, মাজেদি যাম, that time আমি অন প্রিপজিশন ব্যৱহাৰ কৰিম। আৰু বিসাইড কেতিয়া হয়, ফৰ এক্সাম্পল এটো এটা ৰিভাৰ, মই ৰিভাৰৰ কাষেদি খুসকাৰি যেতিয়া যাম, একচুয়ালি মই ৰিভাৰ দি যোৱা নাই, মই ৰিভাৰৰ কাষেদি গৈ আছো, that means নিয়াৰ বা ক্লোজ টু থাকিলে আমি তেতিয়া বিসাইড প্রিপজিশন ব্যৱহাৰ কৰিম ওয়াকৰ লগত। ফৰ এক্সাম্পল ইয়াত এটা টেম্পল আছে, মন্দিৰ আছে, মই মন্দিৰৰ কাষেদি খুসকাৰি গৈ আছো, ইন দ্যাট কেস আমি ব্যৱহাৰ কৰিব লাগিব বিসাইড প্রিপজিশন। কিমান ইজি, বহুত ইন্টারেস্টিং হয়, আপোনালোকে চাই থাকক। এক্ৰছ কেতিয়া ব্যৱহাৰ কৰিম, এক্ৰছ স্যার এক্ৰছ প্রিপজিশনটো আমি ওয়াকৰ লগত কেতিয়া ব্যৱহাৰ কৰিম, কিমান ইন্টারেস্টিং। যেতিয়া মই ৰাস্তা এটা পাৰ হৈ যাম, ৰাস্তা ইফালৰ পৰা সিফালে পাৰ হৈ যাম, ইন দ্যাট কেস আমি ব্যৱহাৰ কৰিব লাগিব এক্ৰছ প্রিপজিশন। এতিয়া আমি কেইটামান এক্সাম্পল আলোচনা কৰিম, বহুত মজা লাগিব, আপোনালোকে ভিডিওটো চাই থাকক। এতিয়া আমি চাৰিটা এক্সাম্পল লৈছো ইয়াত। এই চাৰিটা এক্সাম্পল যদি আপোনালোকে ভালদৰে বুজি পায় তেনেহলে ওয়াকৰ লগত আৰু কেতিয়াও কনফিউজ নহয় কোনটো প্রিপজিশন আমি ব্যৱহাৰ কৰিব লাগিব। প্ৰথম এক্সাম্পলটো দিব আছে, ৰাম ওয়াজ ওয়াকিং ড্যাশ দা ৰুট। ৰামে কি কৰি আছিল, ৰাস্তাৰ কাষেদি খুসকাৰি আছিল। একচুয়ালি ৰুট হয়, ৰুট বুলি ক'লে আমি যিবিলাক ডাঙৰ ৰুট হয় ৰাস্তা সেইকেইটাক বুজোৱা হয়। এটো ডাঙৰ ৰাস্তা ধৰিলো, এতিয়া আমি ৰাস্তাৰ কাষেৰে মাজেৰে নাযাওঁ, আমি কোন দি যাওঁ, কাষেদি যাওঁ। ৰাস্তাৰ কাষেদি গলে আমি কি ব্যৱহাৰ কৰিব লাগে, স্যার এলং ব্যৱহাৰ কৰিব লাগে, এলং। yes আমি ইয়াত কি ব্যৱহাৰ কৰিম, এলং প্রিপজিশন ব্যৱহাৰ কৰিম। সো রাম ওয়াজ ওয়াকিং এলং দা রোড। রামে কি কৰি আছিল, ৰাস্তাৰ কাষেদি খুসকাৰি গৈ আছিল, মানে এটো ৰাস্তা হয়, ৰাস্তাৰ মাজেদি যোৱা নাই, কাষেদি সাইড দি গৈ আছিল। সাইড দি গৈ থাকিলে কি হ'ব, এলং ব্যৱহাৰ কৰিব লাগে। হি ইজ ওয়াকিং ড্যাশ ফুটপাথ। এতিয়া ফুটপাথ বুলি ক'লে আমি কাক বুজাও, স্যার ফুটপাথ বুলি ক'লে সাপোজ এইটো মেইন ৰুট হয়, এইটো মেইন ৰুট হয় আৰু ইয়াৰ কাষেদি কি থাকে, ফুটপাথ থাকে। পার্টিকুলারলি ফুটপাথেদি কি হয়, মানুহে খুসকাৰাৰ কাৰণে ৰাস্তাটো বনোৱা হয়, সেইকাৰণে আমি ফুটপাথৰ মাজেদি যাওঁ, কাষেদি নহয়, মাজেদি যাওঁ। আৰু এই কেছত আমি কি ব্যৱহাৰ কৰিম, অন ব্যৱহাৰ কৰিম। সো শি ইজ ওয়াকিং ড্যাশ টেম্পল। তাই খুসকাৰি আছে, টেম্পল, টেম্পল দি তো খোজ নাকাঢ়ে, এইটো এটা ৰাস্তা হয়, ইয়াত টেম্পল আছে, গতিকে মই ইফালে খুসকাৰি গৈ আছো বা তাই ইফালে খুসকাৰি গৈ আছে, যেহেতু টেম্পলৰ কাষেদি গৈ আছে, ইন দ্যাট কেস আমি ব্যৱহাৰ কৰিব লাগিব বিসাইড প্রিপজিশন, বিসাইড। কিমান ইজি, হি ইজ ওয়াকিং ড্যাশ দা রোড ফ্রম ওয়ান সাইড টু অ্যানাদার। yes এটা সাইডৰ পৰা যেতিয়া আন এটা সাইড লৈ যাম, এইটো ৰাস্তা হয়, মই এই ৰাস্তাটো এটা সাইডৰ পৰা যেতিয়া আন এটা সাইডলৈ যাম, তেতিয়া আমি কি ব্যৱহাৰ কৰিব লাগে, এক্ৰছ প্রিপজিশন ব্যৱহাৰ কৰিব লাগে। সো আজি আমি শিকিলো ওয়াকৰ লগত কি প্রিপজিশন ব্যৱহাৰ কৰিব লাগে। ওয়ান ব্যৱহাৰ কেতিয়া কৰিব লাগে, এলং কেতিয়া ব্যৱহাৰ কৰিব লাগে, এক্ৰছ কেতিয়া ব্যৱহাৰ কৰিব লাগে, আৰু অন কেতিয়া ব্যৱহাৰ কৰিব লাগে, বিসাইড কেতিয়া ব্যৱহাৰ কৰিব লাগে, আমি এইকেইটা শিকিলো। সো যদি কিবা তোমালোকৰ ডাউট থাকে তেনেহলে কমেন্ট কৰি জনাবা, মই সেই ডাউটটো ক্লিয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম।
এতিয়া আমি আলোচনা কৰিম এটা নতুন শব্দ, সেই শব্দটো হ'ল পাৰ্ট। ইয়েছ, পাৰ্টৰ লগত আমি দুটা প্ৰিপজিশন ব্যৱহাৰ কৰিব লাগে, এটা উইথ আৰু এটা ফ্ৰম ব্যৱহাৰ কৰিব লাগে। এতিয়া আমি উইথ কেতিয়া ব্যৱহাৰ কৰিম আৰু ফ্ৰম কেতিয়া ব্যৱহাৰ কৰিম সেইটো আলোচনা কৰিম। যেতিয়া থিংছ থাকিব, বস্তু, আৰু পাৰ্ট উইথ যেতিয়া ব্যৱহাৰ হ'ব তেতিয়া ইয়াৰ অৰ্থ হ'ব এৰা এৰি হোৱা, কোনো এটা বস্তুৰ পৰা এৰি যোৱা, কোনো এটা বস্তুৰ পৰা কি এৰি যোৱা। ইন দ্যাট কেছ আমি কি ব্যৱহাৰ কৰিব লাগিব, পাৰ্ট উইথ। আৰু পাৰ্ট এটা শব্দ, এইটো এটা কি হয়, ভাৰ্ব হয়, আৰু ভাৰ্বৰ লগত যেতিয়া প্ৰিপজিশন আহি যায় তেতিয়া কি হৈ যায়, ফ্ৰেজেল ভাৰ্ব কেতিয়া গঠন হয়, ফ্ৰেজেল ভাৰ্ব, আৰু ইয়াৰ অৰ্থটো টোটেলি চেঞ্জ হৈ যায়। আৰু পাৰ্ট উইথ মানে এৰা এৰি হোৱা। আৰু পাৰ্টৰ লগত ফ্ৰম সেই সময়ত হ'ব যেতিয়া বিদায় লোৱা বুজাব, কোনোবা এজন ব্যক্তিৰ পৰা, কোনোবা এজন পাৰ্চনৰ পৰা বিদায় লোৱা বুজায়। ইন দ্যাট কেছ আমি কি ব্যৱহাৰ কৰিব লাগে, পাৰ্ট ফ্ৰম ব্যৱহাৰ কৰিব লাগে। এতিয়া ইয়াত এটা দুটা এক্সাম্পল দিয়া আছে। আই কেন নট পাৰ্ট ডেছ প্লে, মই কি কৰিব নোৱাৰো, খেলৰ পৰা খেল বাদ দিব নোৱাৰো বা এৰিব নোৱাৰো। ইন দ্যাট কেছ আমি কি ব্যৱহাৰ কৰিম, যেহেতু প্লেটো কি নহয়, পাৰ্চন নহয়, আৰু পাৰ্চন নাথাকিলে আমি কি ব্যৱহাৰ কৰিম, উইথ ব্যৱহাৰ কৰিম। ইয়াত কি হোৱা বুজাইছে, এৰা এৰি হোৱা বুজাইছে। ডেট মিনছ মই খেলটো কি কৰিব নোৱাৰো, এৰিব নোৱাৰো, বাদ দিব নোৱাৰো। ইন দ্যাট কেছ আমি উইথ ব্যৱহাৰ কৰিম। আৰু যেতিয়া পাৰ্চন থাকিব আমি চকু মুদি কি ব্যৱহাৰ কৰিম, ফ্ৰম প্ৰিপজিশন ব্যৱহাৰ কৰিম। কাৰ লগত, পাৰ্টৰ লগত। কিমান ইজি। চ' আই হেভ পাৰ্টেড ডেছ মাই গাৰ্লফ্ৰেণ্ড, মই অলৰেডি কি কৰিছো, বিদায় লৈছো। কাৰ পৰা, মোৰ গাৰ্লফ্ৰেণ্ডৰ পৰা। ইন দ্যাট কেছ যেহেতু মাই গাৰ্লফ্ৰেণ্ডটো কি হয়, এজনী পাৰ্চন হয়, ব্যক্তি হয়, আৰু সেইভাৱে আমি ইয়াত ব্যৱহাৰ কৰিম ফ্ৰম প্ৰিপজিশন। ইয়াত আমি ফ্ৰম প্ৰিপজিশন ব্যৱহাৰ কৰিব লাগিব। চ' পাৰ্টৰ লগত উইথ তেতিয়া হয় যেতিয়া নন লিভিং থিং থাকে, যেতিয়া কোনো এটা বস্তু থাকে তেতিয়া আমি উইথ ব্যৱহাৰ কৰিম। আৰু যেতিয়া লিভিং থিং থাকিব, ব্যক্তি বুজাব, পাৰ্চন বুজাব, ইন দ্যাট কেছ আমি কি ব্যৱহাৰ কৰিম, ফ্ৰম প্ৰিপজিশন ব্যৱহাৰ কৰিম। একেবাৰে ইজি। গতিকে আজিৰ পৰা মনত ৰাখিব লাগিব যে পাৰ্চন থাকিলে আমি ব্যৱহাৰ কৰিব লাগিব ফ্ৰম, কাৰ লগত, পাৰ্টৰ লগত, আৰু উইথ ব্যৱহাৰ কৰিব লাগিব যেতিয়া পাৰ্চন নাথাকিব, বেলেগ কিবা থাকিব। ইন দ্যাট কেছ আমি ব্যৱহাৰ কৰিব লাগিব উইথ প্ৰিপজিশন পাৰ্টৰ লগত। আজি আমি শিকিলো দুটা শব্দ, প্ৰিপজিশন বহে সেইকেইটা আমি আলোচনা কৰিলো, আৰু এতিয়া আলোচনা কৰিলো পাৰ্টৰ লগত কি কি প্ৰিপজিশন বহে। যদি আমাৰ এই ভিডিঅ'টো ভাল লাগি থাকে তেনেহলে লাইক কৰিব, কিবা ডাউট থাকিলে কমেন্ট কৰি জনাব। আৰু আমাৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই, বা আমাৰ ফেসবুক পেজ এক্সেল একাডেমি আইকিউ যদি ফলো কৰা নাই তেনেহলে ফলো কৰি দিয়ক। আৰু কিবা যদি ডাউট থাকে তেনেহলে কমেন্ট কৰি জনাব। আজি ইমানখিনিয়ে। থ্যাংক ইউ সো মাচ, ধন্যবাদ।